আছো রজিত কোয়া বাকুট আছে অফিসতে আছো কোয়া আপনি বলে মুক লক করা কথা কইছিল ও কইছিল ককসন মই তোমাক এবাৰ লক কৰিব বিচাৰিছিল ফোনত কথা পাতি বলে তো কোয়া নাছিল হলো মই এবাৰ জানি লবৰ বিচাৰিছিল তুমি আজি অফিস কিয় নাহিলা মনগন তোমার মনৰ ওপৰত অফিচৰ কাম নিৰ্ভৰ নকৰে নহয় সুৰজিত জানো তেতিয়া হলে নাহিলা কিয় তেওটা এটা তুমি অফিচতে আছা বুলি ভাবি আছে মই অফিচলৈ নগলো কিন্তু কামটো ঠিকে চলি আছে তাৰ মানে তোমাৰ এই অফিচত প্ৰয়োজন নাই বুলি তুমি কব বিচাৰিছা ঘৰতে বহি থাকিও কামবোৰ ঠিকে চলাই আছা বুলি কব বিচাৰিছা খনুজদা হাৰ পিছত দেখোন মোৰ একো কামেই নহয় হল মই অফিচ গৈ কি কৰিম তোমাক তো হি অহা কাৰণে তোমাৰ কাম নাই কিয় হোৱা বুলি কোনেও কোৱা নাই কৈছে জানো কোৱা নাই কিন্তু কামত খেটুৱে হৈ আছে মই কিন্তু বেলেগ এটা কথাহে ভাবিছো সুৰজিত কি ভাবিছে কেতিয়াবা মানুহে সকলো খুব সহজতে পাই যোৱাৰ সপোন দেখে তোমাৰো সেইটোৱে হোৱা নাইতো যাৰ কাৰণে তুমি আজি অফিচে আহিব নোৱাৰা হৈ গৈছা চাবা কিন্তু সুৰজিত দেউতা আৰু এওঁ তোমাক বৰ বিশ্বাসেৰে অফিচৰ সকলো দায়িত্ব দিছে আৰু তাৰ সুবিধা নোলোৱাকৈ থাকিব পাৰিলে সকলোৰে কাৰণে ভাল আপুনি এবাৰ কি কৈছে বা ইয়াতকৈ বেছিকৈ আৰু মই একো বুজাই থাকিব নোৱাৰো নিজে এবাৰ চিন্তা কৰি ভালকৈ চাবা এতিয়া ৰাখিছো মই কি কৰিম ছাৰে যেনেকৈ বাঘে ধৰা দিছে উফ কি বিপদ এই সৰু কথা এটাও তুমি বিনয় মোৰ গাত কি দুখ কিমান বুদ্ধি কৰি ঘৰলৈ যাব খোজা মানুহক অফিচলৈ নিব খুজিছিলো তেতিয়া হলে অফিচলৈকে নিব লাগিছিলে ঘৰলৈকে যাম বুলি কোৱাৰ কি দৰকাৰ আছিল আমি আহি পোৱাৰ আগতে যদি আপুনি অফিচ আহি নাপায় তেতিয়া মই সেইবোৰ মেনেজ কৰি ললোহেঁতেন মুঠতে আপুনি ফোনটো কৰোঁতে যদি ৰিচিভ কৰিলেহেঁতেন তেতিয়া ইমান গণ্ডগোল নহ'লহেঁতেন ছাৰৰ সন্মুখত কথা পাতিলে ধৰা পৰিমেই আপোনাৰ কথা পাতি আছে মই আপোনাক কথাটো ক'বলৈহে পটাপট ইয়ালৈ গুচি আহিলো আপুনিও চাগে এতিয়াহে পাইছেহি অঁ মই যাওঁ দিয়ক ছাৰে আহি আকৌ কথা পাতি থকা দেখিলে বিপদহে হ'ব দুখ পোৱা ভৰিটোৰে আপুনি কেই খোজ যাব পাৰিব আৰু যদি যাবই বিচাৰিছে তেতিয়াহ'লে সুস্থ ভৰিৰে খোজকাঢ়ি যাওক তেতিয়াহে আপুনি ভবাৰ দৰে মোতকৈ বেছি আগবাঢ়ি যাব পাৰিব নহ'লে জানিছেই নহয় দুখোজ যোৱাৰ পিছতে কোনোবা নহয় কোনোবাক আপুনি ধৰিবই লাগিব